চক্ৰব্যূহৰ বস্ত হৰণ। শিকাজনীৰ কণমানি অন্তৰখন ভাগি চূৰ্ণ বিচূৰ্ণ হৈ গ'ল। সেই বিভৎস দৃশ্যটো দেখাৰ পৰা তাই স্থিৰেৰে থাকিব পৰা নাই। অহ, কি যন্ত্ৰণাত ছটফটাইছে! শিখা পাগলৰ দৰে হৈ পৰিল এক মুহূৰ্তৰ বাবে। সেই কৰিয়ামটোৰ পৰা উলিয়াই অনা মাছকেইটাৰ নিচিনাকৈ তাই ছটফটাই উঠিছে সেই বিভ্ৰস দৃশ্যটো দেখি। কাঠৰ চিঞৰবোৰ যেন শিখাজনীৰ বুকুভেদি পাৰাপাৰ হৈ গৈছে। খিৰিকীখনৰ সিপাৰে মুখল ধাৰে বৰষুণ, আকাশ সোন্দোলাই আনিছে। নিৰ্নালিত হৈ থকা বিজুলী ঠেৰেকনিৰ শব্দবোৰ যেন তাই বুকুত বাজিছে। উহ, কি যন্ত্ৰণাত ছটফটাইছে তাই! চেলেপকৈ মৰা বিজুলীৰ পোহৰত বেৰতে ওলমি থোৱা মাকৰ ফটোখন উজ্জ্বল হৈ পৰিল। তাই চেৰেংকৈ মাকলৈ মনত পৰিল। সৰুতে মাকৰ লগত শিখা গাঁৱৰ ঘৰত ভাওনা চাবলৈ গৈছিল, নাট সীতাহৰণ বালিবত। হনুমানে সীতাজনীক উদ্ধাৰৰ নিমিত্তে স্বৰ্ণনগৰী টচ নচ কৰি জ্বলাই পেলাইছে। স্বৰ্ণনগৰী ভস্মীভূত হৈ শীৰ্ণত কৰিলে। শিখাৰ অন্তৰখন ডাঠ হৈ পৰিল। আজি তাই অন্তৰখনত টপ টপকৈ জ্বলিছে একোৰা বিদ্ৰোহৰ দাৱানৰ। তাৰ বিপৰীতে ৰাজপথৰ মমবাতিবোৰ এই দহনে শিখাক জ্বলাই এটুকুৰা এঙাৰ কৰি তুলিলে। যোৱা ৰাতি শিখাৰ চকুত টোপনি নাই। কেইবাবাৰো মৌ খুলি দিলে, নাই, তাই টোপনি অহাব পৰা নাই। গাৰুটো সাবুতি নিহালিখনত কুচি মুচি সোমাব ধৰিছিলহে মাত্ৰ হঠাৎ আন্ধাৰ কোঠাটোত হোৱাটছএপৰ ন'টিফিকেশ্যনটোৱে পোহৰাই দিলে। চকুকেইটা সামান্য মেলি তাই হাতীৰ সুৰেৰে গছৰ ডাল খেপিওৱাৰ দৰে মোবাইলটো টেবুলত খেপিয়াই পৰিছে। জ্যোতিয়ে ভিডিঅ' এটা পঠাইছে। শিখাৰ খং উঠিল। দিনৰ দিনটো মোবাইলটো হাতত লৈ ক'ৰ কি ভিডিঅ'বোৰ যে পঠিয়াই থাকে তাইৰ কোনো হিচাপ নাই। এই শিখা, এই ষ্টেটাছটো চাচোন, ভাল লাগিছে! এনেকুৱা মেছেজ জ্যোতিৰ পৰা অহাটো একেবাৰে স্বাভাৱিক কথা। কিন্তু নাই, আজি কিবা এটা হৈছে শিখাই অনুভৱ কৰিলে। জ্যোতি আকৌ টাইপ কৰিলে, ঐছা, লগতে এটা ছেড ইমোজি। মহাভাৰতৰ যুদ্ধৰ ত্ৰয়োদশ দিন কৌৰৱৰ সেনাপতি দ্ৰোণাচাৰ্যই চক্ৰব্যূহ ৰচনা কৰিছে। ধৰ্মৰাজ যুধিষ্ঠিৰৰ উপদেশত শীৰ্ণত কৰি প্ৰাণে প্ৰণে যুঁজিছে অৰ্জুনৰ বীৰপুত্ৰ অভিমন্যুৱে। চক্ৰব্যূহৰ ৰহস্য অপাৰ, তাক ভেদ কৰাটো দুৰ্বাৰ। সেয়েহে চাকৈ মহাবীৰ অভিমন্যুক পিছফালৰ পৰা গদাঘাটেৰে উপহাৰ দিয়া হ'ল স্বৰ্গলোক। শিখাৰ কণমানি বুকুখন চেৰিংকৈ উঠিল। উৎকট যন্ত্ৰণাত তাই ছটফটাবলৈ ধৰিলে। উহ, কি যন্ত্ৰণাত ছটফটাইছে তাই! পাকঘৰৰ ফালৰ পৰা চিক চিক কৰি চিকাকেইটা তাৰ ৰুমৰ ফালে ঢাপলি মেলিছে। চিকাবোৰৰ পৰা নিগৰি অহা উৎকট গোন্ধটোৱে গোটেই কোঠাটোৰ পৰিৱেশেই সলনি কৰি পেলালে। সিহঁতবোৰে এটুকুৰা সুগন্ধময় চাবোনৰ বাবে নিজৰ মাজত খোৱা কামোৰা কৰি মৰিছে। এক মুহূৰ্তৰ বাবে তাই নিস্তব্ধ হৈ ৰ'ল। চকুৰে নিগৰি আহিল দুটক। হাতখনেৰে মোহাবলৈও শিখাৰ শক্তি নহ'ল। তাই জ্বলি জ্বলি পমি গ'ল আন্ধাৰ কোঠাৰ সেই মমডালৰ দৰে। অৱশিষ্টখিনি বৈ গৈছে চাৰিওদিশে। তাই বুকুখন বিষেৰে চেপি ধৰিলে। এক অজান বিষ। এই বিষটোৰ কবলতে এদিন ৰাতি হঠাৎ শিখাৰ মাকজনী নোহোৱা হৈ গৈছিল পৃথিৱীৰ পৰা। তাই তেতিয়া হিয়া ভঙা কান্দোন জুৰিছিল। আজি আকৌ সেই অজ্ঞাত বিষটোৱে উকাইছে শিখাৰ অন্তৰখনত। তাই নিজক বুজাব পৰা নাই, অস্থিৰ হৈ পৰিছে। বুকুৰে চুকত অসহ্য ধৰফৰণি। দ্ৰৌপদীয়ে বিলাপ জুৰিছে। চুলিকোচাত ধৰি দ্ৰৌপদীক পাশাখেললৈ দুখাখনে চুচুৰাই আনিছে। নেপথ্যত কৌৰৱৰ বিকট কিৰিলি। কৌৰৱে অহংকাৰত মাতাল হৈ টনা আজোৰা কৰিছে দ্ৰৌপদীক। হাঁহিৰে ৰাজপ্ৰসাদ টচ নচ হৈছে। সোপাইহীন হৈ পাণ্ডৱ পক্ষই শিলপৰা কপৌৰ দৰে চাই আছে।
ভাতৃদুখন বিবস্ত্ৰ কৰাই ধ্ৰুপদ বালক হস্তিনাৰ ৰাজ সভাৰ মধ্যত। পাহাৰ খেলৰ পৰা গৰজি উঠিল, বলিয়া বাঘৰ দৰেই নামি আহিল দুৰ্যোধন। দ্ৰৌপদীৰ বস্ত্ৰ হৰণ হ'ল। ৰাজপ্ৰসাদ উৎফুল্লিত, সন্মানিত, উৎফুল্লিত, উৎসাহিত, উৎকণ্ঠিত। দ্বাৰকাৰ পৰা পৰমপিতাই দ্ৰৌপদীৰ পক্ষ দিছে। ঘোৰ পক্ষৰ মাজত হাহাকাৰ লাগিল, সিহঁতবোৰ ভাগৰি পৰিল। আৰু সন্তসকলক পালন কৰিবৰ বাবে যুগে যুগে আমি অৱতাৰ। গঞা ৰাইজে শিখাৰ মাকক আইদেউ বুলি সম্বোধন কৰিছিল। সেইদিনা চেভেলি চুকৰ বৰনামঘৰত সভা, ভাওনাৰ নাট কুৰুক্ষেত্ৰ মহাসমৰ। আইদেউয়ে দ্ৰৌপদীৰ অভিনয় কৰিছে। অভিনয়ত আইদেউ বৰ নিপুণ। ওচৰৰ দুই চাৰিখনমান গাঁৱত শিখাৰ মাক ভাওনা কৰিবলৈ যায়, লগতে শিখাও যায়। তেতিয়া তাই সৰু, একান্ত মনেৰে ভাওনা চাই তাই মন্ত্ৰমুগ্ধ হয়। কুৰুক্ষেত্ৰৰ মহাসমৰ আৰম্ভ হ'ল। ধৰ্মস্য গ্লানিৰ্ভৱতি ভাৰত অভ্যুত্থানম ধৰ্মস্য তদাত্মানম সুজাম্যহম পৰিত্ৰাণায় সাধুনা বিনাশায় য দুষ্কৃতম ধর্ম সংস্থাপনাথায় সম্ভবামি যুগে। চক্ৰবিহুৰ ৰহস্য ভেদ কৰিব নোৱাৰি দিগ্বিজয়ী বীৰ অৰ্জুনৰ পুত্ৰ অভিমন্যুৰ হিয়া ভঙা কান্দোন। চক্ৰবিহুৰ ৰহস্য ভেদিব পৰা বীৰ অদ্বিতীয়। মহাভাৰত যেন আজি তৃণ্যহীন, সীমাহীন কৌৰৱৰ কূট ৰাজনীতিৰ কবলত অভিমন্যুৰ পৰিকল্পিত হত্যা হ'ল। ধৰ্মৰাজ যুধিষ্ঠিৰ, পিতামহ ভীষ্ম আদি নিমাত কিয়? যুটিয়ে শিখালৈ পঠিওৱা ভিডিঅ'টো সম্পূৰ্ণ কৰিবলৈ শিখাৰ সাহস নহ'ল। মোবাইলটো এচাৰি দলিয়াই দিলে। মুখৰ পৰা ওলাই আহিল, চি, এয়া মানুহেইনে? কিয় ইমান হিংসুক হ'ব পাৰে মানুহবোৰ? তাই নিজৰ ওপৰতে ঘৃণা উপজিলে, কাৰণ তাই মানুহ। তাই অপৰাগ, কাৰণ তাইৰ বুকুত একোৰা দাবানল লৈও হাতত এডাল মম বাতি ল'ব লগা হৈছে। শিয়ালৰ জাকটোৰ মাজত সন্ধিঘান হৈ পৰা ছাগলীজনীৰ দৰে তাই চটফটাবলৈ ধৰিলে। তাই দুহাত চোৰেৰে ধৰি থকা হৈছে, সপ্ৰাণ চেষ্টা কৰিও তাই বিফল হৈছে। তাই জানিছিল তাইক বুজাবলৈ আজি দ্বাৰকাৰ পৰা শ্ৰীকৃষ্ণ নাহে। তথাপিও তাই হিয়া ভঙা কান্দোৰৰ ৰোল তুলিছে, অন্তৰ্বাক ফালি দলিয়াই দি পৰম তৃপ্তি লাভ কৰিছে হিংসুক জাকটোৱে। কলিযুগৰ ভগৱানৰ অনুপস্থিতিত দ্ৰৌপদীৰ বস্ত্ৰ হৰণ হ'ল। নেইল পলিছ লগোৱা ধুনীয়া নখকেইটা ভৰিৰে গচকি ভাঙি পেলালে। মেঘালী চলিগোচা হাউল পাউল হৈ পৰিল। ৰাজমিস্ত্ৰীয়ে গজাল মৰাৰ দৰে সুৰাৰ বটল ভৰিৰে ঘূৰিয়াই চি, চাৰিওফালৰ পৰা তাইক আগুৰি ধৰিছে হিংসুক জাকটোৱে। কোনোবাই গচকিছে, কোনোবাই ঘূৰিয়াইছে, তাই মাথো চিঞৰি ৰ'ল উপায়হীন হৈ। পুনৰাবৃত্তি হ'ল অভিমন্যুৰ চক্ৰবিহু, পুনৰাবৃত্তি হ'ল দ্ৰৌপদীৰ